এভৰিৱান আজি মই কেইবাদিনৰ পিছত ভিডিঅ' বনাবলৈ লৈছোঁ। আজি মই কলিয়াছৰ ওপৰতে ভিডিঅ'টো দিবলৈ লৈছোঁ। কলিয়াছবোৰ এতিয়া খুব ধুনীয়া হৈছে। মই নতুনকৈ লগাইছোঁ এইখিনি কাটিং কৰি। মই বাৰিষা ছিজনত এটা ভিডিঅ' দিছিলোঁ কলিয়াছৰ ওপৰত। তেতিয়া কলিয়াছবোৰ বহুত ডাঙৰ ডাঙৰ হৈ গৈছিলে আৰু মই ভিডিঅ'ত কৈছিলোঁ কেনেকুৱা ডাল লগাব লাগে। আপোনালোকে ভিডিঅ'টো চাব পাৰিব। মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব। কলিয়াছ সাধাৰণতে ফুলা ফুলেই হয়। মই ইয়াৰ আগবোৰ কাটি একেবাৰে জোপোহা কৰি থৈছোঁ। এইজোপা চাওকচোন, সৰু টেমা এটাতে প্লাষ্টিকৰ টেমাতে আছে। খুব ধুনীয়া হৈছে দেখিবলৈ। চাপৰ কৰি ৰাখিলে কলিয়াছবোৰ খুব ধুনীয়া লাগে। এইখিনি মোৰ চব কাটিঙৰ পৰা তৈয়াৰ কৰা হয়। ইয়াত মোৰ বিভিন্ন জাতৰ কলিয়াছ আছে। এইখিনি মই লিকুইড সাৰ তৈয়াৰ কৰি লৈছোঁ। শুকান গোবৰ আৰু কম্পোজ আছে। শুকান গোবৰ 1 বাটি আৰু কম্পোজ 1 বাটি লৈ মই কিছুদিন পানীত তিয়াই থৈছিলোঁ। সেইখিনিয়ে মই 10 দিন বা এসপ্তাহৰ অন্তৰে অন্তৰে দি থাকোঁ ফুলজোপাত। পানীখিনি আপোনালোকে এনেকৈ মিহলাই ল'ব আৰু এটা সৰু গিলাচত দেখিছে এনেকৈ এগিলাচকৈ এটা টাবত দিব পাৰিব। কলিয়াছৰ কালাৰে মানুহক মন মোহিত কৰে। যেতিয়া বেলেগ ফুল নুফুলে কলিয়াছৰ ৰং বিৰঙৰ পাতবোৰেই ফুলনিখন খুব ধুনীয়া কৰি ৰাখে। মই কেইবাজাতৰো কলিয়াছ লগাই থৈছোঁ। মই কি সাৰ দিছোঁ কলিয়াছত সেইখিনিও জনাম আপোনালোকক। আপোনালোকে কলিয়াছবোৰ সদায় ৰ'দ ঘাই ঠাইত ৰাখিব। ঠাণ্ডা দিনৰ ৰ'দ কলিয়াছে খুব ভাল পায়। ঠাণ্ডা ৰ'দ নপৰা ঠাইত ৰাখি দিলে কলিয়াছবোৰৰ পাতবোৰ ধুনীয়া নহয়, কালাৰ নুঠে। এইখিনি নিশ্চয় দেখিছে মোৰ খুব ধুনীয়া হৈছে। কলিয়াছৰ আগবোৰ আপোনালোকে 10-15 দিনৰ অন্তৰে অন্তৰে পিঞ্চিং কৰি থাকিব। খুব সঘনাই পিঞ্চিং কৰিলে গছজোপা বেছি জোপোহা হয়, দেখিবলৈও ধুনীয়া হয়। ইয়াৰ মাটিখিনিও আপোনালোকে বালি, শুকান গোবৰ, কেঁচুসাৰ, কম্পোজ এইবিলাক দি তৈয়াৰ কৰি ল'ব। মই আজি মাটিৰ প্ৰস্তুতি নেদেখাওঁ আপোনালোকক। মই আজি কলিয়াছত কি সাৰ মই বৰ্তমান দি আছোঁ সেইখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এয়া মই ইয়াত দিছোঁ। আপোনালোকে স্প্ৰেয়াৰ থাকিলে আপোনালোকে স্প্ৰেও কৰি দিব পাৰিব গছজোপাত সপ্তাহত বা 10 দিনত বা 15 দিনত। আৰু সৰু পুলিবোৰত কম পৰিমাণকৈ আধা গিলাচকৈ দিব পাৰিব। খুব ধুনীয়া ৰিজাল্ট পাব আপোনালোকে এই সাৰ প্ৰয়োগ কৰিলে। এই সাৰ আপোনালোকে যিকোনো ফুলতে দিব পাৰিব। খুব সুন্দৰ হ'ব আপোনালোকৰ ফুলখিনি, কলিয়াছখিনি। এইটো টাবত মই কেইটামান আগ লগাই থৈছোঁ। আগ অতি সহজে হৈ যায়। এইখিনি দেখিছে নিশ্চয়। মই দুটামান আগ এনেই খুচি থৈ দিলেই হৈ যায়। কলিয়াছবোৰ খুব সহজতে হৈ যায়। এইজোপাৰ পাতবোৰো খুব মৰম লগা। ইয়াৰ জাতটো অকণমান বেলেগ, মই নতুনকৈ আনিছোঁ এইজোপা।
ভিডিঅ'টো ভাল লাগিলে পুনৰ কৈছোঁ লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব। আজিলৈ আহিছোঁ।